আন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি বাঁহৰ চুঙাত এটা ৰেচিপি আপোনালোকলৈ লৈ আহিছোঁ আৰু বাঁহৰ চুঙাত সেই ৰেচিপিটো কেনেকৈ কি ৰেডি কৰা হয় বিশেষকৈ এইটো মোৰ শাহুমায়ে দি পঠিয়াইছিলে তেওঁলোকে অলৰেডি খালে আৰু আমি যাব নোৱাৰাৰ কাৰণে আমালৈ থৈ দিছিলে আৰু বিহুত যাওঁতে আমাক দি পঠিয়াইছিলে বিশেষকৈ মই ভালকৈ নাজানো তথাপিতো যিমান পাৰিছোঁ ৰেডি কৰিছোঁ আৰু আপোনালোকৰ লগত শ্বেয়াৰ নকৰাকৈ নোৱাৰোৱেই গতিকে ভিডিঅ'টো একদম স্কিপ নকৰাকৈ শেষলৈকে চাব নতুন নতুন সদস্য চাই যদি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লাইক কৰিব কমেণ্ট কৰিব আৰু এতিয়া বলকচোন যাওঁ কি ৰেচিপি কেনেকৈ কি ৰেডি কৰিছোঁ সকলোখিনি দেখাই থাকিম বলক এয়া চাওক মই ধুনীয়াকৈ চাউল বৰা চাউল মায়ে যিমানখিনি দিছিলে মই সিমানখিনিয়ে তিয়াই থৈছোঁ ৰাতিপুৱা অলপ সোনকালে তিয়াই দিলোঁ আৰু একদম পূৰা কোমল হ'বলৈ বুলি দিছোঁ এতিয়া অলপ অলপ কোমল হৈছেগৈ আৰু সন্ধিয়ালৈ ধুনীয়াকৈ কোমল হৈ যাব আৰু এইফালে বাঁহৰ চুঙা দুটা তেওঁলোকেও চুঙাটো বেছিকৈ মানে ৰেডি কৰিব নোৱাৰে কিনি আনিছিলে আৰু তাৰে দুটা মোৰ কাৰণে দি পঠিয়াইছিলে আৰু এয়া চাওক ইমান ধুনীয়া ধুনীয়া ডাঙৰ ডাঙৰ চুঙা আৰু একদম এই মুখকেইখনো দেখাই দিছোঁ এয়া ধুনীয়াকৈ আৰু ইয়াত আজি কেনেকৈ কি কৰি ৰেডি কৰোঁ সকলোখিনি আপোনালোকক দেখাম কেনেকৈ পুৰা হয় কেনেকৈ কিহৰ লগত খোৱা হয় এই বস্তুটো আৰু মোৰ বহুত প্ৰিয় হয় মানে এই জলপান বুলিয়ে কৈ খাব পাৰি মোৰ বহুত বেছি ভাল লাগে আপোনালোকৰ ভাল লাগে নে নালাগে জনাব আৰু এইটো এতিয়া মই ধুনীয়াকৈ ৰেডি কৰি থৈছোঁ অলপ পাছত মই ধুনীয়াকৈ যেতিয়া পুৰিম তেতিয়া সকলোখিনি দেখাম বলক এইটো এটা বাঁহ আমাৰ ওচৰৰ দাদাই আনিছে ইমান অকণমানি নহয় বাঁহটো ধুনীয়াকৈ দেখাই দিয়াচোন বাঁহটো অকণমানি বাঁহ এইটো বিজুলী বাঁহ ন আৰু এতিয়া আমি ৰেডি কৰিছোঁ বিজুলী বাঁহত আৰু চুঙাৰ কাৰণে মানে চুঙা চাউলৰ কাৰণে বিজুলী বাঁহটো বেছি ভাল হয় গতিকে ফাইনেলি আমি এইটো পাই গ'লোঁ এতিয়া দাদাই ক'ৰপা গোটাই মেলি আনিলে নাজানো আৰু আমাৰ এই দুটাত একদম পূৰা মাংস ভৰাবলৈ ইয়াত মজা হৈছে মাংস পুৰিবলৈ ইয়াতে আৰু এতিয়া এইখিনি ধুনীয়াকৈ এনেকৈ ভৰাই আছে আমাৰ মই এখেতকে দিছোঁ আৰু মোৰ ওচৰ চুবুৰীয়া লগৰী দুগৰাকী আছে আৰু হাই কৈ দিয়া হেৰি চুঙা চাউল আচলতে এনেকুৱা কোৱাৰ্টাৰত থাকিও এনেকুৱা চুঙা চাউলটো খাব পালে ভাল লাগে ন মই সেইটো তোমালোকক মানে দিছোঁ আৰু আমেজটো চুঙা চাউলৰ আমেজটো তোমালোকক দিছোঁ তো এতিয়া এইখিনি এওঁ এনেকৈ ভৰাই আছে আৰু কমপ্লিট ভৰাই হৈ লওক তাৰপিছত কেনেকৈ জুইত দিয়ে মই সেইটো আপোনালোকক অকণমান লাহেকৈ দেখাই আছোঁ এতিয়া আমাৰ চুঙা চাউল পুৰাত লাগি গৈছে আমাৰ অপুবদা সেইফালে চাই দিয়ক অপুবদা নাই হ'ব ঠাণ্ডাত টুপি পিন্ধি থাকক আৰু অপুবদা মিছাছে পূৰা চাই আছে কেনেকৈ কৰিছে কি খাওঁ আৰু ঠিকছে এয়া চাওক ধুনীয়াকৈ এতিয়া জুইত দি দিছে আৰু এতিয়া একদম ফাইনেল যেতিয়া হ'ব তেতিয়া ভালকৈ আপোনালোকক দেখাই দিম এতিয়া এনেকৈয়ে উল্টিয়াই থাকিব লাগিব ন মাজে মাজে এয়া চাওক ইমান ধুনীয়াকৈ চুঙা চাউলৰ পৰা এইটো ওলাইছে নহয় একদম আঠা আৰু এইখিনি ৰেডি হৈ গ'ল ইমানখিনি ওলাইছে আৰু মই এইফালে এয়া লৈ আনিছোঁ গুচাই বচি আৰু এইটো হৈছে গুড় আৰু এইফালে বাতি ৰেডি কৰি থৈছোঁ এই দুটা হৈছে দৈ আৰু এইটো হৈছে ক্ৰীম তো দৈ আৰু ক্ৰীমৰ লগত এই জলপানখন খাবলৈ কেনেকুৱা ভাল লাগিব চাওক একদম ধুনীয়াকৈ ৰেডি কৰি থৈছোঁ আৰু মই জলপানখিনি ৰেডি কৰি লওঁ আৰু তাৰপিছত আপোনালোকক বাতিটো দেখাম আপোনালোকে কোনে কোনে খাই ভাল পায় সকলোৱে কমেণ্ট কৰিব আজি আমাৰ ঘৰত এই চুঙা চাউল খোৱা পৰ্ব এয়া আজি আমাৰ দিন চ' আমি এতিয়া খাওঁ ধুনীয়াকৈ উলিয়াই লওঁ আৰু লগৰো আছে সকলোকে ধুনীয়াকৈ দেখাই থাকিম এয়া চাওক কাৰণে মই ইহঁতৰ দুজনীক লগাই দিছোঁ আৰু এতিয়া পৰা ধুনীয়াকৈ বিলাইছে বাতিও ৰেডি কৰি দিছোঁ এয়া ভাইলিনাই খুব ভাল পায় ছাৰ্ভ কৰি ন সেইকাৰণে আজি তোমাক দিছোঁ ধুনীয়াকৈ একদম ছাৰ্ভ কৰিছা দেই অকণমান দিয়া এয়া দেখিছেনে ধুনীয়াকৈ মই ৰেডি কৰি দিছোঁ আৰু এইফালে মাইনুও লাগি গৈছে ধুনীয়াকৈ তো আমি এতিয়া ধুনীয়াকৈ খাম আৰু ক্ৰীমে দৈয়ে গুড়ে ৱাও একদম লোভ লাগিছে নাই বাৰু আপোনালোকৰ সঁচাকৈ কওকচোন লাগিছে আৰু কি খাইছা আজি আমাৰ ঘৰত কোমল চাউল কোমল চাউল বুলি কৈছে ইমান ধুনীয়াকৈ পুৰি মেলি লৈ
ৰিটেক কৰিম ন এফালে আমাৰ এখেতেও খুব ভাল পায় এফালে অপূৰ্ব দা এফালে বিদুলা এয়া নাই ভালে হৈছে খোৱা লগে ভাগে খালেহে ভাল লাগে ন তো ফাইনেলি এওঁলোকে খাই আছে এতিয়া অকণ ময়ো খাই লওঁ ধুনীয়াকৈ